নমস্কাৰ সকলোকে মোৰ ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। কালি আমি নামঘৰলৈ গৈছিলোঁ। ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ক্লিপ কেইটামান লৈ থওঁ। এয়া মা আৰু মোৰ লগৰজনী গৈ আছে আগত আৰু মই পিছত ভিডিঅ' বনাইছোঁ। বেচেৰীজনী আহি ৰ'বলৈকে নাপালে, ওলাইছে আৰু নামঘৰলৈহে লৈ গৈছোঁ। আৰু এয়া আমি গৈ থাকোঁতে আইতা আৰু আপাক লগ পালোঁ। আইতাই বৰ্ষাক মাতিছে, বৰ্ষাই আইতা কপালত পৰি থকা মহটো মাৰি দিছে। আৰু আমি এয়া গৈ পালোঁ নামঘৰ। নামঘৰত এয়া মা আৰু বৰ্ষাই চাকি দিছে। মোক মায়ে চাকিখন দাঙি দিলে, মই জ্বলালোঁ কাৰণ মই তলত বহিব নোৱাৰোঁ যিহেতু। আৰু আমি গৈ পাওঁতে যিহেতু দেৰি হ'ল, সেইকাৰণে আমি চাকি জ্বলাই থাকোঁতে দিহানাম গাবলৈ প্ৰস্তুতি চলাই আছিলে। আৰু আমি এয়া চাহ খাই দিহানাম শুনিছোঁ। এইডোখৰ মিউট নকৰিলোঁ যিহেতু দিহানাম ইমান ধুনীয়াকৈ গাইছিলে, শুনিও ভাল লাগিল। আমি নামঘৰ যাওঁতে বতৰটো অলপ সেমেকা আছিল, কিন্তু ঘূৰি আহোঁতে দেখিলোঁ আকাশখন ইমান ধুনীয়া, সেইকাৰণে ভিডিঅ' ক্লিপ এটা লৈ থ'লোঁ। আৰু এয়া মা আৰু লগৰজনীয়ে ফটো মাৰিছে। বাই।